সকলোকে ৱেলকাম জনাইছোঁ ভাৰতীবোৰ লগৰ অন্য এটা ভিডিঅ' লৈ আৰু আশা কৰোঁ মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে খুব বেছি ভাল পায় আৰু এতিয়া মই বেটাৰ লগত খেলি আছোঁ অকণমান টিভি ৰুমত বেটাক সিটো সিটো কৈ আছোঁ আৰু সিও পূৰা খেলাত ব্যস্ত মোৰ লগত একদম মানে ভাল পায় এনেকৈ তাৰ লগত খে ধেমালি কৰি থাকিলে দেখিছে নাই কেনেকৈ পৰি আছে একদম মানে কি কি কৰি খেলি থাকে নহয় বহুতে ভাল লাগে তাৰ লগত খেলি সঁচাকৈ আৰু এইটো যে পুতলাটো দেখিছে তাতকৈ ডাঙৰ কেইদিনমান আগলৈকে ভয় খাই হ'লে পুতলাটো কিন্তু এতিয়া সম্পূৰ্ণ ভয় নাখায় পুতলাটোৰ লগত এনেকুৱা খেলে মানে এনেকুৱা খেলে ই কিবা এটা বুটলি খাই দিলেই ই দেখিছ এনেকৈ পূৰা বস্তু বুটলি বুটলি খাই কি কৰিব উপায় নাইকিয়া হৈছোঁ মানে ক'তো অকণো এৰিব নোৱাৰা হৈ গ'লো য'তেই যি বস্তু পায় বুটলি মুখত ভৰাই থৈ দিয়ে সেইটো কাৰণে ইমান পকৈ পকৈ একদম মানে এক ছেকেণ্ডত তাক নোচোৱাকৈ থাকিব নোৱাৰোঁ এনেকুৱা হৈ গ'ল আৰু এইপিনে তৰকাৰী পাতিলে আজি মায়ে বনাইছে অকণমান ভিডিঅ' ক্লিপ কৰি থৈছোঁ কি তৰকাৰীনো বনাইছে তাকে আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ কাৰণ আমি প্ৰেভাগ বইল তৰকাৰী খাওঁ আৰু মায়ে আগৰ দিনৰ মানুহ যিহেতুকে ভজা চজা ইমান ভাল নাপায় বইল খাই বেছি ভাল পায় আৰু এইপিনে ওচ জুইশালৰ ওচৰতে মই বেটাক ঔষধ খুৱাই লওঁ বেটা নিজে খাব দিছোঁ আজি ফাৰ্ষ্ট টাইম আৰু পূৰা ধুনীয়াকৈ খাই পেলালে বহুত ভাল লাগিলে মানে তাক ঔষধ খুৱাই আজি তাক ঔষধটো এনেকৈ সাফত ঢালি দিলোঁ যিমানটো দিবলগীয়া প্ৰয়োজনীয় ঔষধ কাঁহৰ হয় কাহটো ভাল হৈছে তথাপিও মই কচটো ক্লিয়াৰ কৰোঁ বাবে খুৱাই আছোঁ আৰু এইপিনে এইটো এলমণ্টাছ বুলি দিয়ে যিটো কাঁহৰ লগত কি কাম কৰে নাজানো ৰাতি খুৱাব লাগে কাহ হওঁতে দেখাওঁতে দিছিলে লগতে আৰু ধুনীয়াকৈ দেখাই খাই দিছে আৰু এটা অকণমান হজমিৰ কাৰণে মই ডাক্তৰকৈ নিজে লৈ আহিছিলোঁ আৰু এইপিনে এতিয়া গুটনি মাৰি দিছে এইডাল আমি ঘৰতে বনাই থৈছোঁ গুটনি বাঁহৰ হয় আৰু ইয়াতে এজনী মাছ দি দিলে ডাঙৰ আৰু ঔটেঙা অকণমান দি দিলে থেতালি আৰু এতিয়া তৰকাৰীখন ৰেডি হৈ যাব উতলি থাকিব দিব এনেধৰণেই আৰু এইপিনে বেটাই খেলি আছে পাকঘৰত ইমান বস্তু চুইছে নহয় আইতাকৰ ওচৰত চব বস্তু আইতাকে এইপিনে মাছ বাচিছে আৰু ভাজি কৰিবলৈ আৰু সি ওচৰতে মানে ওচৰতে চাই থাকিব লাগে আৰু একদম মানে আঁতৰি নাযায় আৰু চব বস্তু চুৱে আৰু লগতে কাৱৈ মাছ আছিলে দুজনী কাৱৈ মাছ দুজনী চিলাই দিব ক'লোঁ কাৰণ মই পুৰি পিটিকা বনাম আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ কেনেকৈনো পুৰি আমি কাৱৈ মাছ খাওঁ পিটিকা কৰি ইমান ভাল লাগে কাৱৈ মাছ পিটিকা কৰি খাবলৈ বহুত তেল হয় খাবলৈ বহুত ভাল লাগে খাই সঁচাকৈ সেইটো কাৰণে বেটাই দেখিছে নাই কিমান চৈতান কৰি থাকে ধৰি ল'ব লাগে চব চুব লাগে একপিনৰ পৰা যিমানটো পাৰে কাৱৈকেইজনী ইমান সৰু নাছিলে ডাঙৰে আছিলে যথেষ্ট সেইটো কাৰণে এতিয়া পুৰিবলৈ লৈ আহিছোঁ এইপিনে তৰকাৰী ৰেডি হৈ আছে আৰু এইপিনে মই ছাইডত অঙঠা দুটামান উলিয়াই কাৱৈ মাছ কেইজনী দি থৈ দিছোঁ ডাইৰেক্ট জুইত দিব নালাগে এনেকৈ অঙঠা ওপৰত দিলে ইয়াৰ টেষ্টটোৱে বেছি ভাল লাগে সেইটো কাৰণে আমি অঙঠাতে পুৰোঁ এতিয়া মই ভাল ধৰণে পুৰি লওঁ কেনেকৈ পিটিকা বনাওঁ সকলো দেখাই থাকিম এইপিনে তৰকাৰী ৰেডি হৈ গ'ল আমাৰ বইল তৰকাৰী অঁ তৰকাৰী কি বনাইছিলোঁ ক'বলৈ পাহৰিলোঁ নহয় জমিল আছিলে জিলমিল আৰু ঔ টেঙা তৰকাৰী আৰু এইপিনে মাছকেইজনী যে বাচিছিলে মাছৰ পেটু আছিলে পেটু মানে চৰ্বিয়ে বেছি তেল ওলাইছিলে ডাঙৰ কমলকাপজনীৰ পৰা অঁ কমল কাপ নহয় দেই সোণালী কাপজনীৰ পৰা আৰু সেইখিনি এতিয়া ভাজিছে মায়ে লগত নিমখ হালধি দিছে নহৰু দিহে ভাজিছে দেই বেলেগ পিঁয়াজ চিঁয়াজ দিয়া নাই আমাৰ মায়ে এনেকুৱা মানে কিছুমান ভাজিত পিঁয়াজ নিদিয়ে বেয়া পায় হেনো আৰু সেই মাছৰ পেটু ভাজিত পিঁয়াজ দিলে বেয়া লাগে বুলি কয় সেইটো কাৰণে সি নহৰু দিয়ে সজাই সদায় ভাজে আৰু এতিয়া ইয়াতে ভাত দিব ভাতৰ লগত মাছৰ ভাজি মাছৰ পেটু ভাজি বেছি টেষ্টি হয় ভাতৰ লগত খাবলৈ ভাল অথনি ঠাণ্ডা ভাত কেইটামান আছিলে থৈ দিয়া আছিলে সেই ঠাণ্ডা ভাতকেইটাকে দি দিছে এতিয়া ইয়াতে এতিয়া ধুনীয়াকৈ লৰাই মেলি ভাজি থাকিব আৰু মাছৰ পেটু ভাজিখন বেছি টাইম নালাগে এক্সোৱেলি বহুত জল্ডিয়ে হৈ যায় এতিয়া এইপিনে মাছৰ পেটু ভাজি ভাজি আছে আজি মই বনোৱা নাই আজি মায়ে বনাইছে চব সদায় নিজে বনোৱাটো খাই ভাল নালাগে হয় নাই কেতিয়াবা যদি কোনোবাই বনাই দিয়ে খাই বহুতেই বেছি ভাল লাগে সঁচাকৈ কেতিয়াবা কেতিয়াবা মানে অকণমান ৰান্ধ ৰান্ধনী বস্তুৰ পৰা আঁতৰি থাকিলে ভাল লাগে আৰু এইপিনে এতিয়া কাৱৈ মাছ কেইজনী লৈ লৈছোঁ লগতে জলকীয়া নিমখ লৈছোঁ বেলেগ বস্তু দিয়াৰ প্ৰয়োজন নাই কাৰণ কাৱৈ মাছ মই অকল মাছকৈ পিটিকি খায়েই ভাল পাওঁ যিটো মোৰ ভাল লাগে সেইমতে মই পিটিকাটো কৰিম ইয়াত পিঁয়াজ চিঁয়াজ দি দিব পাৰে কিন্তু মই পিঁয়াজ নিদিওঁ এতিয়া এতিয়া মাত্ৰ কাৱৈ মাছৰ কাঁইটকেইটা গুচাই লৈছোঁ আৰু এতিয়া কাৱৈ মাছে একদম মজা পিটিকা বনাম আৰু পেটুটো গুচাই দিব দেই মাথাটো দি দিব পাৰিব একো কথা নাই দাঁত আছেই হয় ন বাৰু চোবাই খালেই হৈ গ'ল মই মাথাটো দি দিওঁ কিন্তু কাঁইটকেইটা গুচাই দিওঁ কাৱৈ মাছৰ কাঁইট এনো বেছি খাওঁতে অকণমান সাৱধানেই খাব লাগে আৰু এতিয়া কাঁইট পেটু এইবিলাক গুচাই দিছোঁ মাথাটো পিটিকি দিম একো নাই মাথাটো আমি চোবাই দিব পাৰোঁ নাখালেও একো নাই খোৱা টাইমত পেলাই দিলে হৈ গ'ল এতিয়া ধুনীয়াকৈ নিমখ জলকীয়া দি পিটিকা কৰি লৈ লওঁ কাৱৈ মাছৰ পিটিকা বনালে ইমানেই সোৱাদ লাগে নহয় যদি গৰম গৰম ভাত থাকে নহয় বেলেগ তৰকাৰী একো প্ৰয়োজনহে নাই মাত্ৰ মাছৰ পিটিকাই ভাত খাব পৰা যায় আৰু মই এতিয়া তৰকাৰী খাব লাগিব কাৰণ তৰকাৰী বনাইছে ভাজি বনাইছে মাছ ফ্ৰাই বনাইছে ইমানখিনি বনাইছে যেতিয়া অকল পিটিকাই খোৱাটো নহ'ব আৰু এতিয়া দুটা জলকীয়া দি লৈছোঁ অকণমান জ্বলাকৈ দিছোঁ মানে বহুত মজা লাগিব কাৰণ তৰকাৰীত আজিকালি জ্বলা বহুত কম দিয়া হয় বেটাৰ কাৰণে সেইটো কাৰণে পিটিকাতে জ্বলা কৰি লৈছোঁ আৰু সাৱধানে পিটিকিব দেই কাৱৈ মাছৰ যিমান কাঁইট গুচালেও কাঁইটটো থাকেই সেইটো কাৰণে হাতত লাগি যাব পাৰে সেইটো কাৰণে বহুত সাৱধানে পিটিকিব লাগে মই একদম আৰামছে পিটিকি লৈছোঁ আৰু এনেধৰণে পিটিকা বন বনাই লোৱাৰ পিছত খাই বহুত টেষ্টি লাগে বহুতে ভাল হয় অকণমান মিঠাতেল দি দিব পাৰে মই দিয়া নাই আজি মই একদম চিম্পুল মানে প্লেইন মাছৰ পিটিকাখন বনাইছোঁ কাৰণ মই এনেদৰে ভাল লাগে খাই বেছি সেইটো কাৰণে এনেদৰে আপোনালোকে যদি খাই পোৱা নাই তেন্তে এবাৰ প্লিজ ট্ৰাই কৰি চাব আগৰ ভিডিঅ'খিনি যোৱাকালি আছিলে আজি আকৌ পিছদিনাখন আজি আকৌ এটা ৰেচিপি আপোনালোকক শ্বেয়াৰ কৰিব ওলালোঁ এতিয়া ইয়াতে দিছোঁ তেল জোখৰ মতে পিঁয়াজ দিছোঁ যোৱাকালি মানে যিটো টাইমত ভাত খাবলৈ লৈছিলোঁ নহয় সেইটো টাইমতে মানে মই ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ সেইটো টাইমতে আলহী আহি পালেহি সেইটো কাৰণে ভিডিঅ' কৰা নহ'ল এতিয়া ইয়াত পিঁয়াজখিনি অকণমান ৰঙচুৱা হৈ যোৱাৰ পিছত ইয়াতে ইয়াতে মাংস দি দিলোঁ আৰু জোখৰ মতে নিমখ আৰু হালধি দি ধুনীয়াকৈ ভাজি আছোঁ কাৰণ আজি পিঠাৰ লগত বনাম মাংসখিনি পিঠাগুড়ি যিটো চাউলৰ গুড়ি মই চাউলখিনি অকণমান টাইম তিয়াই থৈ টুকি পেলাই মিক্সাৰত দি খুন্দি থৈছোঁ আৰু এতিয়া অকণমান আদা নহৰু ইয়াতে এড কৰি দিলোঁ এনেদৰে মুৰ্গী মাংস খাই চাবচোন পিঠাগুড়িৰ লগত তেতিয়া বহুত টেষ্টি লাগে পিঠাগুড়ি দিয়াৰ পিছত তৰকাৰীখন বেছি টাইম সিজাবলৈ পোৱা নাযায় সেইটো কাৰণে আগতীয়াকৈ মই পানী দি দি সিজাই আছোঁ আৰু ইয়াতে সৰহকৈ জালুক আৰু জলকীয়া দি দিছোঁ কাৰণ পিঠাগুড়ি তৰকাৰীত জ্বলা নহ'লে খাই ভাল নালাগে সেইটো কাৰণে আৰু ইয়াতে এতিয়া আৰু পানী দিব লাগিব কাৰণ পিঠাগুড়ি সিজিবলৈ পানী বহুত দৰকাৰ হয় এতিয়া পানী সৰহকৈ দি দিছোঁ পানী সদায় সৰহকৈ দিব কেতিয়াও কমকৈ নিদিব আৰু যেতিয়া পানীটো পূৰা উতলি আহিব নহয় তেতিয়া তাতে পিঠাবিলাক এনেকৈ অকণমান অকণমানকৈ ছটিয়াই দি দিব আৰু এবাৰ বা দুবাৰ ছটিয়াই দিয়ে মানে হেতা এডাল লৈ লৰাই দিব নহ'লে গোটা বান্ধি যায় পিঠাবিলাক সেইটো কাৰণে বহুত সাৱধানে কৰিব লাগে পিঠা দিয়া টাইমত আৰু পিঠাটো দিওঁতে সদায় মানে ছটিয়াই দিব লাগে একদম গোটা বান্ধি দি দিব নালাগে নহ'লে সেইটো গোটাকেই থাকি যাব আৰু এবাৰ দুবাৰ দি আকৌ মাজে মাজে এনেকৈ লৰাই থাকিব আকৌ দিব আকৌ লৰাই থাকিব আপুনি যিমানটো পিঠা দিব বিচাৰে সিমানটো দি দিব বেছিকৈ দি নিদিব কাৰণ এতিয়া মই ইমানটো পিঠা দিম এইখিনি পিঠা পূৰা থুপথুপীয়া হৈ যাবগৈ তৰকাৰীখন সেইটো কাৰণে আৰু এতিয়া লৰাই থাকিম লৰাই থাকিম যেতিয়ালৈকে মানে একদম তৰকাৰীখন থুপথুপীয়া হৈ নাযায় তেতিয়ালৈকে এটা কথা মন কৰিব পিঠা তৰকাৰীখন বহুত জল্দি বনি যায় সেইটো কাৰণে আপুনি যেতিয়া মাংসখিনি ভাজিব নহয় মাংসখিনি পূৰা নাইণ্টি পাৰ্চেণ্ট মানে সিজি যোৱাকৈ ভাজি ল'ব তেতিয়া পিছত মাংসখিনি কেঁচা হৈ থকা কোনো সম্ভাৱনা নাথাকে নহ'লে আপুনি যদি এবাৰ বা দুবা লৰাই ইয়াত পানী দি পিঠাত দি দিয়া হয় তেতিয়া মাংসখিনি নিসিজিবও পাৰে আৰু এইপিনে পিঠা তৰকাৰী নমাই ল'লোঁ ইমান ধুনীয়া হৈ গ'ল একদম থুপথুপীয়া হৈ গ'লগৈ আৰু এইবিলাক ক'লা কলাকৈ জালুকবিলাকো ওলাই গৈছে জালুক যথেষ্ট দিছোঁ যিহেতুকে এনেদৰে জালাকৈ খাই চাবচোন বহুতেই ভাল লাগে পিঠা আৰু মাংস তৰকাৰী আপোনালোকে যদি খাই পানে তেন্তে এবাৰ প্লিজ ট্ৰাই কৰি চাব কাৰণ আমি মিচিং মানুহ যিহেতুকে আমাৰ এইখন তৰকাৰী মানে সকাম কৰোঁতেও বনাই ঘৰতো আমি নৰ্মেলি বনাই খাই থাকোঁ বহুত টেষ্টি হয় বহুত ভাল লাগে এনেদৰে খালে